মোৰ এই চেনেলত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এটা ভাল ৰেচিপি এটা লৈ আহিছোঁ, মই ভেদাইলতাৰ ঘৰৰ পকৰি। দালি আধা ঘণ্টাৰ বাবে মই তিয়াই থৈছোঁ। চাওঁচোন আহক, এইখিনি মই এটা মিক্সিত পিচি ল'ব লাগিব। মই মিক্সিত পিচি থৈছোঁ এয়া ভেদাইলতা আৰু আপোনাৰ দালি যে মই তিয়াই থৈছোঁ আধা ঘণ্টাৰ কাৰণে, এয়া মই একেলগতে ভেদাইলতা পাত আৰু এই দালি একেলগতে মই মিক্সিত পিচি থৈছিলোঁ। আহকচোন মই ইয়াৰ লগত মই কি কি সামগ্ৰী অৰ্পণ কৰোঁ। এয়া দেখিছোঁ মোৰ ফ্ৰেণ্ডছ, এয়া আমাক লাগিব এয়া এচামুচ নিমখ, এচামুচ হালধি পাউডাৰ, এচামুচ ধনিয়া গুড়ি, এচামুচ গৰম মচলা, আৰু এয়া মই আধা বাতি বেচন লৈছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে বেচন নল'বও পাৰে, আৰু যদি আপোনালোকৰ চাউলৰ গুড়ি আছে চাউলৰ গুড়ি দিব পাৰে, আৰু বেচনটোৱে মানে পকৰিটো খাবলৈ বহুত ভাল লাগে। আৰু এয়া মই কাটি থৈছোঁ 4-5টা জলকীয়া, আৰু এয়া হৈছে এটা পিঁয়াজ। আহক মই এতিয়া এই বেচনত মই প্ৰথমতে পিঁয়াজখিনি দি লৈছোঁ, তাৰপাছতে এয়া মই আপোনালোকক দেখাইছোঁ নহয়, নিমখ হালধি পাউডাৰ ধনিয়া গুড়ি গৰম মচলা আৰু জলকীয়া গোটেইখিনি মই ইয়াতে দি দিছোঁ, আৰু লগত মই বেচন, মই বেচন 3 চামুচ লৈছোঁ সৰু চামুচেৰে। এতিয়া এইখিনি গোটেইখিনি মিলাই ল'ব লাগিব একেলগতে। এয়া মই অকণমান পানী দিছোঁ, পানী একেলগতে দি নিদিব, পানী একেলগতে দিলে পানী লাহে লাহেকৈ দি যাব। খাৰ দৰে এনেকৈ মিলাই ল'ব লাগিব। মিশ্ৰণটো বেছি পনীয়াও কৰিব নালাগে, বেছি ডাঠো কৰিব নালাগে। আহক মই এতিয়া মই গেছত কেৰাহীটো মই আগৰ পৰা তেল গৰম হ'বলৈ দিছোঁ। এয়া আমাৰ গৰম হ'বই, গৰম হ'বলৈ ধৰিছে আৰু আহে। এতিয়া মই গোটেই মিশ্ৰণখিনি এটা এটাকৈ সৰু সৰুকৈ ইয়াতে মই তেলত দি যাম, ভালদৰে গৰম হ'ব ধৰিছে আমাৰ তেলখিনি। আপোনালোকে জানেই নহয় কিমান স্বাস্থ্যৰ কাৰণে আমাৰ কিমান উপকাৰী, আৰু খালেও ভাল, সেইকাৰণে মই ভাবিলোঁ আজি আপোনালোকক এই পকৰিকে বনাই দেখাওঁ।
আমাৰ ভেদাইলতাৰ বৰা পকৰি। লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীসকলক। আজিলৈ মই ইমানতে এৰিছোঁ, আৰু এটা নতুন ৰেচিপি আপোনালোকৰ মাজত মই লৈ আহিম।